চাৰিআলি সংকট ভিক্ষুনিকেতনৰ ঝৰ্ণা শইকীয়া আৰু মোৰ লগত ঝৰ্ণা শইকীয়া উপস্থিত আছে। আৰু ঝৰ্ণা শইকীয়া এই মুহূৰ্তত যিহেতু বিদ্যালয়ত আহি উপস্থিত হৈছে আৰু এই মুহূৰ্তত দেখিছে আপুনি দেখাই আছো ঝৰ্ণা শইকীয়া যি মেট্ৰিকত ৰাজ্যৰ ভিতৰত দ্বিতীয় স্থান লাভ কৰিবলৈ সক্ষম হৈছে। আৰু তেখেতৰ লগত কথা পাতিম, লগতে তেখেতৰ যি শিক্ষক শিক্ষয়িত্ৰী আছে তেওঁলোকৰ সৈতে কথা পাতিম। বহুত বহুত শুভেচ্ছা। প্ৰথমতে ধন্যবাদ। ভাবিছিলা নে এনেকুৱা এটা ফলাফল লাভ কৰিম বুলি? ভাবা নাছিলো সেকেন্ড পজিশন পাম বুলি, অসমৰ ভিতৰতো পাই বহুত ভাল লাগিছে, যথেষ্ট ভাল লাগিছে। মানে টপ ঠিক থাকিম বুলি ভাবিছিলা? নাই, মই টপ 10ত থাকিম বুলি ভাবিছিলো, টপ 5ত আহিম বুলি ভাবা নাছিলো। সেইকাৰণে মানে বহুত ভাল লাগিছে সেকেন্ড পজিশন পাই। কেনেদৰে পঢ়া শুনা কৰিছিলা মেট্ৰিকৰ সময়ত? মেট্ৰিকৰ আগত কেনেদৰে পঢ়া শুনা কৰিছিলা? যি মই টেষ্ট পৰীক্ষা হয়, টেষ্ট পৰীক্ষাৰ পিছত কেনেদৰে পঢ়া শুনা কৰিছিলা? মই ৰেগুলাৰ পঢ়িছিলো আৰু মই মানে মোৰ বেলেগ হবি নাই, সেইকাৰণে মই পঢ়াটোৱে বেছি গুৰুত্ব দিছিলো। মই পৰীক্ষাৰ আগত 10 ঘণ্টাকৈ পঢ়িছিলো। পৰীক্ষাৰ আগত 10 ঘণ্টা। তোমাৰ হবি নাই বুলি কৈছা, তথাপিও কিতাপ পঢ়া মানুহ চবৰে এটা হবি থাকে, কিতাপ পঢ়া, গান শুনা বা কিবা কিবি কৰা, এনেকুৱা না কিবা হবি থাকে? আৰ্ট কৰোঁ, এনে গান গোৱা আৰু নাচা মানে মই নকৰোঁ। গান গোৱা মানে? গান নাগাওঁ, গান গোৱা আৰু নাচা মই নকৰোঁ, মানে আৰ্ট কৰোঁ। আৰ্ট কৰা। যিহেতু এইবাৰ মেট্ৰিক পৰীক্ষা উঠি যাওঁ বুলি কৈছে, যিহেতু নতুন শিক্ষানীতি আধাৰত মেট্ৰিক পৰীক্ষা দ্বাদশ শ্ৰেণী পৰীক্ষাই মূল পৰীক্ষা হ'ব বুলি কৈছে। এইবাৰ অন্তিমবাৰৰ বাবে তুমি যিহেতু স্থান লাভ কৰিছা, গতিকে যিসকল আচলতে উঠি অহা যিসকল তোমালোকৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী, তেওঁলোকক উদ্দেশ্যে তুমি কি ক'বা? তেওঁলোকেও ভাল ৰিজাল্ট কৰক, স্কুলৰ নাম গৌৰৱ কৰক, বিশ্বনাথৰ নাম গৌৰৱ কৰক, সেইটোৱে ক'ম। এই কৃতিত্ব যে লাভ কৰিলা, এই কৃতিত্ব আচলতে তুমি সফলতাৰ আঁৰত কাক বুলি ভাবা? যিহেতু মাতৃ যথেষ্ট অৱদান থাকে, তাৰপিছত কাৰ অৱদান যদি থাকে? মই কেৱল এজন মানুহক নিদিওঁ, সকলোৱে মোক যিহেতু উৎসাহ যোগাইছে, সকলোৱে অনুপ্ৰেৰণা কৰিছে। মোৰ নিকেতনৰ শিক্ষাগুৰু, গাঁওবাসী, মা দেউতা, পৰিয়াল, বিশ্বনাথবাসী সকলোৱে মোক উৎসাহ যোগাইছে, সকলোকে মই। যিহেতু মেট্ৰিক পৰীক্ষা গণিতৰ নে কোনোবা এখন পেপাৰত যিহেতু প্ৰশ্ন কাকত কিছু বিভ্ৰান্তি হৈছিলে, তাৰপিছত কিছু ছাত্ৰ ছাত্ৰীৰ মাজত হতাশা হৈছিলে, তুমি হতাশা হৈছিলা নেকি সেই সময়ছোৱাত? হতাশা মই তেনেকৈ হোৱা নাছিলোঁ, কাৰণ মানে মই কৰিছোঁৱেই, যিখিনি পৰা মই কৰিছোঁ, খালি তাত মোৰ 6 নম্বৰ গ'ল, মানে কৰিব নহ'লে, সময় নিমিলিল, সেইটো হৈছে। হতাশা তেনেকৈ হোৱা নাছিলোঁ, মানে মই কান্দা নাছিলোঁ বাৰু। ভৱিষ্যতে কি হোৱাৰ পৰিকল্পনা আছে তোমাৰ? মোৰ ভৱিষ্যতে ডক্টৰ হ'ব বিচাৰোঁ। ডক্টৰ হ'বা বুলি কৈছা। ডক্টৰ হৈ কোন শ্ৰেণীৰ মানুহক আচলতে তুমি চিকিৎসা দিবা বা চিকিৎসা কৰিবা? যিহেতু সকলোৱে এটা মন থাকে যে কোনোবা এটা শ্ৰেণীৰ লোকক, মধ্যবিত্ত হওক বা নিম্ন শ্ৰেণীয়ে হওক বা দুখীয়া লোকসকলক, গ্ৰামাঞ্চলৰ লোকসকলক এনেধৰণৰ থাকে, তোমাৰো কিবা এটা নিশ্চয় পৰিকল্পনা আছে তেনেকুৱা? হয়, মই ভাল ডক্টৰ হ'ব বিচাৰোঁ, মই সকলোকে কম পইচাতে ট্ৰিটমেণ্ট কৰিব বিচাৰোঁ। তুমি ক'ত পঢ়িবা আৰু কোনটো বিভাগত নাম লগাবা? মই ছায়েন্সে পঢ়িম বাৰু, কিন্তু পাৰ্লত মানে দেউতাই কৈছে পাৰ্লত পঢ়াব, মানে বিশ্বনাথ চাৰিআলিতে পঢ়িম। মই এতিয়া ভালকৈ ঠিক হোৱা নাই। বিজ্ঞান শাখাতে পঢ়িবা? হয়। আৰু এটা কথা কৈছোঁ, ছ'চিয়েল মিডিয়াত যথেষ্ট শিকিব পোৱা যায় যে আজিকালি বহুতে ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰে, তুমি ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰা নে? মই ছ'চিয়েল মিডিয়া নাই, খালি মই মোৰ লগৰবোৰৰ লগত মানে স্কুলৰ কিবা কথা ডিছকাশ্যন কৰিব থাকিলে মই মাৰ হোৱাটছআপটো ইউজ কৰোঁ। টিউশ্যনৰ সহায় লৈছিলে? টিউশ্যন লৈছিলোঁ। কোন বিষয়ত লৈছিলে? মই মেথছ, ছায়েন্স আৰু এডভান্সত লৈছিলোঁ। অকল পাঠ্যপুথিতে সীমাবদ্ধ আছিলা নে ইণ্টাৰনেট বা এইবোৰ খুচৰি চাইছিলা, যিবোৰ আচলতে লেচন আছিলে সেই লেচনছবোৰ বা কোনো এটা কনচেপ্ট বুজি পোৱাৰ কাৰণে? মই ইণ্টাৰনেটত চাইছিলোঁ, মই মানে ইণ্টাৰনেটতো মই পঢ়িছিলোঁ। 3টা বিষয়ত তুমি 100 নম্বৰ লাভ কৰিছা, যিহেতু কোন 3টা বিষয়ত লাভ কৰিছা? ইংলিছত, ছ'চিয়েলত আৰু এডভান্সত। সকলোৱে প্ৰিয় সাহিত্যিক থাকে, তোমাৰ হয়তো কোনোবা প্ৰিয় সাহিত্যিক আছে? প্ৰিয় সাহিত্যিক বুলি ক'লে মোৰ লক্ষ্মীনাথ বেজবৰুৱাদেৱ আৰু কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা। আজি ঝৰ্ণাক যিহেতু চিনি পাইছে সকলোৱে মেট্ৰিকত ষ্টেণ্ড কৰাৰ বাবে, ভৱিষ্যতে তোমাৰ এই যি ধাৰাবাহিকতা বা যি সফলতা কেনেদৰে থাকিবা? তোমাক যেন পিছলৈ ঝৰ্ণা বুলি চিনি পায় সকলোৱে, তেন্তে কি কৰিব বিচাৰিবা? মানে এই যাত্ৰাটো কেনেকৈ বৰ্তাই ৰাখিব বিচাৰিবা? মই উচ্চতৰ হায়াৰ ছেকেণ্ডেৰীটো মই মানে ভাল ৰিজাল্ট কৰিবলৈ চেষ্টা কৰিম, মই পঢ়ি যাম ভালকৈ। ঝৰ্ণাৰ ঘৰত কোন কোন আছে? মোৰ ঘৰত ককা আইতা, মা দেউতা, ভাইটি ভণ্টি আৰু খুৰা। মাও যথেষ্ট কষ্ট কৰিছে, যিহেতু এগৰাকী মাতৃৰ যেতিয়া কোনো সন্তান পঢ়ি থাকে, মাতৃ উৰে নিশা হাৰে থাকে, মাতৃ এই ক্ষেত্ৰত ভূমিকা যথেষ্ট আছে, অৱদান যথেষ্ট আছে। হয় হয়। মেট্ৰিকৰ সময়ত যথেষ্ট কষ্ট কৰিছে মাতৃ, গোটেই নিশা উজাগৰে আছে, মোৰ লগতে আছে। ধন্যবাদ জ্ঞাপন কৰিছোঁ। ভৱিষ্যত জীৱনলৈ, উজ্জ্বল জীৱনলৈ তোমাৰ শুভেচ্ছা থাকিল। थैंक यू। यहाँ आस झर्णा झर्णा और झर्णा रिकुटो द्वितीय स्थान लाभ कर मूल शिक्षक शिक्षार्थी आज विद्यालय गौरव क्षण बहुत भल लगे मानने बुझा ना एट मुहूर्त मैं सकोरे गोटे विश्वनाथवासी झर्णाए जी गौरव कढ़िया आनी मैं बहुत आनंद अनुभव कर आज आनंद क्षण और पढ़ा शुना क्षेत्र के निकेतन आचार्य आचार्य जिमानखिनि पारे छात्र छात्री कारण जथेष्ट कष्ट करिसे गति के छात्र छात्री निजेओ चेष्टा करिब लागिब शिक्षक ओपरते नहय तथापि आमार निकेतन आचार्य जिमानखिनि पारे छात्र छात्री कारण कष्ट करे और आज এই শুভ মুহূর্তটোত মানে কি কম আমাক বলে ভাষা নাই আমি বহুত আশা কৰিছিলো সৰজনী ফলাফলৰ কাৰণে ভাল লাগিল তাই ফলটো পাই আৰু ভাবো ভৱিষ্যত তাই জীৱন উজ্জ্বল হওক আৰু আমাৰ যি উঠি অহা ছাত্ৰ ছাত্ৰী আমি ভাবো যে আৰু ভাল পজিশন লৈ আমাৰ নিকেতনৰ নাম উজ্জ্বল কৰে অংক শ্ৰেণীবা দেখতে প্ৰথম স্থান অংক শ্ৰেণীবা পঢ়াওনা ভাল আছিল দেখতে কিবা আশা কৰিছে পূৰ্বৰ পৰা আপোনালোকে আশা কৰিছিল সৰু কাল সৰমান ধৰিব নোৱাৰি কিন্তু 8 9 মানৰ পৰা সৰজনীৰ যি পৰিৱৰ্তন তেতিয়া সকলোৱে আশা কৰিছে যে ভৱিষ্যত সৰজনী ভাল ফলাফল আশা কৰিব মাটি আছে মই মাটি কথা পাতি যথেষ্ট আনন্দ কিয়ন যিহেতু ভাবিছিলে নে কেতিয়া কল্পনা কৰিছিলে নে সন্তানে এনেধৰণৰ ফলাফল কৰিব বুলি নাই তেনেকুৱা কল্পনা কৰাই নাছিলো তাই যে ইমান এটা ভাল ৰিজাল্ট কৰিব বুলি কিন্তু পাছ কৰিব বুলি জানো আৰু তাই পঢ়া শুনাত অলপতে ভালে আছিল আৰু পঢ়াই ভাল আছিল কেতিয়াবা পঢ়াৰ কাৰণে ক'বলগীয়া হৈছিল নে জৰ্ণা ৰেগুলাৰ পঢ়ি গৈছিল কেতিয়াবা পঢ়াৰ কাৰণে আপুনি ক'বলগীয়া আছিল আ পঢ়ি এনেকৈ নাই নাই তাই কেখিনি ক'বলগীয়া নিজৰ পঢ়া সময়কণ নিজে উলিয়াই লওঁ যিমানে যি খাওঁ তাই নিজৰ পঢ়া সময়কণ নিজে কৰে এগৰাকী মাটি যথেষ্ট অৱদান থাকে সন্তানৰ ক্ষেত্ৰত আপুনি যে মেট্ৰিকৰ সময়ত তেখেতসকলক কেনেকৈ লাগি আছিল আচলতে মেট্ৰিকৰ সময়ত কোৱা হয় যে মাটিয়ে পিটি মাটি লাগি থাকে বুলি কয় কি পিটিকে কিন্তু মাটিয়ে অহৰনিহা লাগি থাকে উৰে নিখা উজাগৰি নিখা হাৰে থাকে কিন্তু आसो मैं तार लगते बार तक पढ़े मोर ऊरते बहि थको तक मैं कह खुआगे मैं कि नुशो तार पास मैं शुई दिले तायो शुई दी बार तक मैं कह मा तुम खुआगे मैं पढ़ीम बार तथि मैं नुशुम और ऊरते बहि थको तार और क्या खा मन गले बना मिली दूँ खा धन्यवाद ज्ञापन कर झर्णा मातृ और देखी से झर्णा झर्णा शइकीया जी मेट्रिक द्वितीय स्थान लाभ कर एक आनंदमय परिवेशे इतिम्य विराज कर देखने पा गया जी विद्यालय और विद्यालय देखी पासी इतना पूर्वे केबागे छात्र छात्री स्थान लाभ कर इार पूर्वे 2014 वर्ष प्रथम स्थान लाभ कर सक्षम आए इतना देखिसे अपनी जी विहु नृत्य इतिम्य जी पूर्वे देखी विहु नृत्य इतिम्य आनंदमय एक परिवेश विराज कर देखने पा गया और सकोरे मजदूर आनंदमय परिवेशे विराज कर देखने पा गया आनंदमय परिवेश सृष्टि आज जी घोषणा कर फलाफल प्रथम तीन स्थान दखल तीन स्थान घोषणा कर पूर्वे देखने पा जाए दहटा स्थान थे कि तीन स्थान दी और तीन स्थान प्रथम स्थान एजन के द्वितीय स्थान एजन और तृतीय स्थान तीनजनक छात्र छात्री स्थान लाभ कर सक्षम हो विश्वनाथ चारिआलिर जी झर्णा शइकीया भरते राज्य भरते 590 अधिकार द्वितीय स्थान लाभ दखल कर समग्र विश्वनाथ चारिआली जिलाते गौरवान्वित देखने पा गया।